বন্ধু বান্ধৱীসকল এতিয়া ঘড়ীত বাজিছে প্ৰায় 11টা এতিয়া মই বনাবলৈ লৈছোঁ চব্জি কি চব্জি বনাব লৈছোঁ আপোনালোকে চাওক মাটি লৈছোঁ এইফালে মটৰ কালিয়ে তিওৱা হৈ গৈছিলে এইপিনে পিঁয়াজো কাটি থৈ দিছোঁ এই মটৰ আলুৱে ধুনীয়া এখন তৰকাৰী বনাম আৰু মাহঁতৰ মৰণা মাৰি শেষেই হোৱা নাই আজি আকৌ এটা মৰণা মাৰিলে সেইবাবে মানে মৰণা লাগি আছে চাহ খাওঁ বুলি কৈছে চাহ মই বহাই দিওঁ চাহ খাব যিহেতু এইফালে মই চাহটো বহাই দিলোঁ এতিয়া কুকাৰত বস্তুখিনি ভৰাই লওঁ কাম কৰি থাকিলে মানুহবোৰ কি খাওঁ কি নাখাওঁ লাগেই চাহ খাওঁ কৈছে এতিয়া চাহ খালে বাৰু আকৌ এবাৰ খাওঁ কৈছে দোকানৰ পৰা চানা লৈ আনিব কৈছিলে চানা লৈ আনিছিলোঁ এতিয়া মই কুকাৰত বস্তুখিনি ভৰাই গাঁৱলীয়া মানুহ চাহটো আমাৰ মেইন লাল চাহ আমাক লাগিবই দিনটোত 5বাৰ 6বাৰ খাওঁৱেই আমি লাল চাহ এতিয়া মায়ে 6টা 7টামান বজাত এবাৰ খাইছিলে আকৌ এবাৰ খালে এতিয়া 11টা বাজিছে ভাত খোৱাই নাই আকৌ চাহ খাই বোলে চাহ খাবৰ কাৰণে চানা আনি দিলোঁ চানাৰ লগত খাব তাৰপিছত মই এতিয়া চব্জিখিনি বনাই লওঁ মাহঁতি মৰণা কামত লাগি আছে মা পাপা দুইজনে আৰু মই ভিতৰৰ কামখিনি কৰি দিছোঁ মানে ভাত চাত বনোৱা চব্জি তব্জি বনোৱা মই এতিয়া চব্জিখন বনাই কিনে আপোনালোকক দেখাম কি বনালোঁ দি দিলোঁ চব্জিখিনি বইল হ'বলৈ দিম তাৰপিছত তেল মাৰিম লাল চাহ হৈ গ'ল মাহঁতক দি থৈ হ'ব এইপিনে ডাল বইল আনিছিলোঁ কিনি কিনে চাহ একদম লাগে কৈ চিঙি মাথা মানে কাণ বেয়া কৰি আছে চাহখিনি দি থৈ হ'ব তেতিয়াহে তত হ'ব মানে নহ'লে পিয়াহত মৰি গৈছে চাহ পানী খাব নাপায় ঘৰত ভেন্দি কৰিছে ভেন্দিও লাগিছে চব মই ভেন্দি কেইটামান চিঙি থৈ যাম দেখিছে ভাজি লৈছোঁ একদম অকণমান কি কৰিবলৈ ভাবিছোঁ গম পাব এইখিনি ভাজি কিনে গুড়ি কৰি ল'লোঁ এইখিনি চব তাৰপিছত কি কৰিম চাব এইফালে কণীকেইটাও গুচাই লওঁ ধুনীয়াকৈ দুফালকৈ কাটি কিনে এনেকৈ মাজত হিৰা বনাই দিম তেতিয়া তেলটো সোমাই যাব ভিতৰলৈ কণীকেইডোখৰ ধুনীয়াকৈ ফালি কিনে ইয়াত মই মছলা লগাই দিলোঁ মছলা লগাই কিনে পিনে কাটি দিছোঁ ধুনীয়াকৈ হিৰাকৈ কাটি কিনে মই এতিয়া তেলত ফ্ৰাই কৰি ল'ম অলপ নিমখ দি কিনে এতিয়া মই এইকেইডোখৰ ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ গোটেইকেইপিচ দি দিলোঁ এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম পিচ ফ্ৰাই কৰা হৈ গ'ল ইমান ধুনীয়া কালাৰ হৈছে চাওকচোন আৰু চব্জিখিনি উলিয়াম চব ইমান ধুনীয়া ভিজি গৈছে মটৰ আলু মই তেলত দিম এতিয়া পিঁয়াজ এই কণী ফ্ৰাই কৰা এইখিনিতে দি দিম পিঁয়াজ দিলোঁ ইয়াত মই নৰসিংহ পাত দুখিলামানো দি দিম নৰসিংহ পাত কেইখিলাও দি দিলোঁ চলিব দিম বইল কৰোঁতে যিহেতু নিমখ হালধি অলপ দিয়ে দিছিলোঁ আকৌ তেল মাৰোঁতে এতিয়া হালধি চালধি মছলা চছলা চব দি তেল মাৰিছোঁ এইখিনি অলপ ঢাকি কিনে হ'বলৈ দিম চব্জিও হৈ গৈছে পূৰা এইখিনি নমাই ল'ম এতিয়া ইমান ধুনীয়া কালাৰ হৈছে চব চব্জিটো খালি একদম থালিখন ধুনীয়াকৈ সজাই লৈছোঁ এয়া চক আজি থালি এপিনে কণী ফ্ৰাই ভেন্দি পোৰা এপিনে চানা গুড়ি কি চটুৱা নেকি বুলি কয় পিঁয়াজ কাটি নেমু চেপি বনালোঁ আৰু এইফালে মটৰ আৰু আলুৰ এখন ধুনীয়া তৰকাৰী ভাত চব এসাঁজ অসমীয়া খাদ্য আজি ৰান্ধিলোঁ সুন্দৰ এসাঁজ থলুৱা খাদ্য ৰান্ধিলোঁ আজি লৈছোঁ বাই